নগাঁৱত এতিয়া বৰ্তমান ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈ যুঁজ এখন হয় বুলি আছে বুলি আপুনি ভাবে? সেইটোতো আছে, হে সেইটো আছে, খুব স্পষ্টকৈ আছে, খুব স্পষ্টকৈ আছে। আৰু দলটোত কিবা ক্ষতি হৈছে নেকি? সেইবাবে হৈছে, যথেষ্ট ক্ষতি হৈছে। এই অন্তৰ্কণ্ডলে দলটোৰ নগাঁও যিটো অন্তৰ্কণ্ড প্ৰদ্যুৎ আমাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত যিটো সংঘাত, এই সংঘাতটোৱে তীব্ৰ ৰূপ ধাৰণ কৰিলে কৰা অন্তৰালৰ মানুহজন হৈছে গৌৰৱ গগৈ। গৌৰৱ গগৈৰ এণ্ট্ৰেঞ্চটোৱে এই সংঘাতটোক আৰু তীব্ৰ ৰূপ ধাৰণ কৰালে, যাৰ ফলত কংগ্ৰেছৰ এই আভ্যন্তৰীণ এই সংঘাতে দলটোলৈ অশুভ ইংগিত কঢ়িয়াই লৈ আহিছে, যাৰ প্ৰভাৱ আমাৰ ৰাজ্যিক পৰ্যায়তো পৰিছে। দুই নাও দুখন ভৰি দি পেলাই বহুদূৰলৈকেতো গৈ থাকিব নোৱাৰে, নোৱাৰে, এখন নাওলৈ কেতিয়ালৈ আহি যাব? সমষ্টিটো চাওক, যোৱা সময়খিনি মধ্য অসমৰ আটাইতকৈ বান বিধ্বস্ত আৰু আটাইতকৈ পিছপৰা সমষ্টি হৈছে আমাৰ ৰহা সমষ্টি। সমষ্টিটোৰ ডেভেলপ মই ৰাইজক সেইটো সময়ত নিৰ্বাচনৰ সময়ত ৰাইজক যেনেকৈ উন্নয়নৰ প্ৰতিশ্ৰুতি বা আমুকটো কৰিম বুলি যিটো আশাৰে মই আহিছোঁ, মোৰ আৰু কিছু বাকী আছে। ঘৰৰ সন্মুখত এতিয়া ফ্লাইঅভাৰটো হৈছে, সেয়া হ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াৰ পৰা ওলাই যোৱাৰ লগে লগে সেই অনুমোদন হয়। মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া আমাৰ গৃহলৈ আহিছিলে, আমাৰ সৌভাগ্য তেখেতে আহি পেলাই যেতিয়া খোল প্ৰসংগ বা ৰাইজৰ ইমান কম সময় ময়ো অভিভূত, ইমান কম সময়ৰ ভিতৰত ৰাতি 11টা বজাত মোক খবৰ দিছে, মুখ্যমন্ত্ৰীগৰাকী আহি পেলাই তেতিয়া অভাৰব্ৰিজ হোৱা নাছিলে, আহি পেলাই সেই চাৰিআলিতে ৰুই দিলে তেখেতৰ গাড়ীখন। খোল প্ৰসংগৰ আমাৰ ভক্তপ্ৰাণ ৰাইজক দেখি তেখেতে গাড়ীৰ পৰা নামি দিলে। গাড়ীৰ পৰা নামি পেলাই পিছফালে চাওঁতে আমাৰ বৰদোৱালৈ যোৱা গেট ভাগ, আমাৰ প্ৰাক্তন বিধায়ক ডিম্বেশ্বৰ দাসে এইভাগ কৰি থৈ যোৱাৰ ক্ষেত্ৰত তেখেতৰ যথেষ্ট বৰদোৱা থানলৈ যাবলৈ একেবাৰে চমু বাট একে চমু। আমাৰ মধ্য আমাৰ নামনি অসমৰ যিসকল আমাৰ ভক্তপ্ৰাণ ৰাইজ, তেখেতসকলে নগাঁৱতে নুঘূৰি পেলাই আমাৰ ডিমৌ এই ৰাস্তাটো দি যায়। এই কথাখিনি মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰিছিলোঁ আৰু তেতিয়াই তেখেতে ক'লে যে ৰাস্তাটো কেনেকুৱা। আমাৰ কোনোবা এজন সতীৰ্থই ক'লে যে ৰাস্তাটোৰ অৱস্থাটো খুব এটা ভাল নহয়, তেওঁ ক'লে যে সচি ৰাস্তাটো ভালকৈ কৰি লওক। তেখেতে এই কথাটো মানে ইমানকৈ এটা মনত লৈ গুচি গ'লগৈ, যেতিয়া নেশ্যনেল হাইৱে অথৰিটি যেতিয়া আমাৰ অসমত যেতিয়া ব্ৰিজ কেইখন আহিলে, তেখেতে তেতিয়াই ক'লে যে বৰদোৱালৈ যোৱা সচিৰ ঘৰৰ সন্মুখত সেই তাত এখন হাইৱে হ'ব লাগে আৰু হাইৱে এই অভাৰব্ৰিজখন আজি দেখিছে নিৰ্মীয়মান অৱস্থা আছে আৰু প্ৰায় প্ৰায় একমাহমান আছে। কিন্তু ডিমৌত ব্ৰিজখন দিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীৰ যিটো বদান্যতা মই আজি এই মজিয়াৰ পৰাই মই কৃতজ্ঞতা। মুখ্যমন্ত্ৰী ইয়ালৈ আহি ভাত নাখালে হয় হয়তো সেই ৰহাৰ এই অভাৰব্ৰিজখন আমি নহ'ল নহ'ল হয় হয় চ' ইয়াত পৰোক্ষ বা প্ৰত্যক্ষভাৱে হ'লেও মুখ্যমন্ত্ৰীগৰাকী বা এই ঘৰৰ অৱদান আছে আৰু সেই গতিকে কাষত ডাঙৰকৈ ঘৰ বনাইছে বিধায়কগৰাকীয়ে, কিন্তু এই ঘৰটো বোলে নাভাঙে। এইটো মোৰ প্ৰথম, এইটো আপোনাৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকীৰ পদতোলা পৰিছে, এইটো ঘৰৰ পৰাই বোলে ৰাজনৈতিক উত্থান হৈছে সেইকাৰণে ভাঙিব নিদিয়ে, এইটো ঘৰতে বোলে মুখ্যমন্ত্ৰী আহিছে সেইটো কাৰণে ভাঙিব নিদিয়ে, কিমান সঁচা? এইটো ঘৰ আমি তেওঁ মানে এম এল এ নোহোৱা দিনত বহু কষ্টৰে ঘৰটো বনোৱা হৈছে, সেইকাৰণে ভাঙিব মন নাযায়, ভাঙিব নিদিয়ে ন। এতিয়া মোৰ কথাটো হ'ল আপোনালৈ যে 2026ত ৰহাত আজিলৈকে বিজেপিয়ে সোমাব পৰা নাই, বিজেপি এজ এ পাৰ্টি আজিলৈকে কোনো জিকি আহিব পৰা নাই, আপুনিয়ে প্ৰথমজন ব্যক্তি হ'ব নেকি? এই দীৰ্ঘ সময়খিনিত কিন্তু ৰহাত বিজেপিৰ তেনেকুৱা বিজেপিৰ কথা আপুনি শুনিব নিশ্চয় যিমানখন খালোঁ সেইখিনি এটা বস্তু ক'ব পাৰোঁ যে বিধায়কগৰাকীয়ে সোৱাদ জানে, সোৱাদ সলনি কৰিবও জানে আৰু কি বস্তু দিলে কোনটো সোৱাদ হ'ব সেয়াও জানে, যদিও পিঁয়াজ বেছি হৈছিলে এতিয়া পিঁয়াজেই সোৱাদ বঢ়াইছে। তেনেকুৱাকৈ ৰাজনীতিক সোৱাদো তেখেতে জানে, সময়ে সময়ে সেই মুখৰ জুতি বদলাই থাকে, সোৱাদৰ জুতি বদলাই থাকে, 2026ৰ আগে আগে আকৌ জুতি সলাব। এতিয়া মুখেৰে কংগ্ৰেছৰ নামটো ল'বলৈও কিন্তু দুবাৰকৈ চিন্তা কৰে, মুখে কংগ্ৰেছৰ নাম নাহে কিন্তু কংগ্ৰেছৰ বিধায়ক এখেত। এনেকুৱা এটা পৰিস্থিতিত তেখেতে আৰম্ভ কৰিছে সচি মডেল, চাৰিগৰাকী বিধায়ক এতিয়ালৈকে এই মডেল অনুকৰণ কৰি কংগ্ৰেছ দলত যদিও আছে তথাপিও নাই, বিজেপি দলত আছে কিন্তু সচ্চৰিৰে তাত নাই। কিমান সফল কিমান বিফল এই মডেল 2026ত গম পোৱা যাব, কিন্তু বৰ্তমানলৈকে কংগ্ৰেছৰ যি অৱক্ষয় তাৰ আঁৰত কিন্তু সচি মডেল এটা ডাঙৰ ৰোল প্লে কৰিছে।